নমস্কাৰ নামনি কনষ্ট্ৰাকশ্যনৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এটা ঘৰ বনোৱা সকলো মানুহৰে এটা সপোন থাকে আৰু সেই সপোনটো আজি পূৰা কৰিব আহিছোঁ আমি বাগনাত, য'ত আমাৰ ইয়াতে এটা বিল্ডিং চলি আছে। কিমানখিনি কাম আগবাঢ়িছে আহক আপোনালোকক মই সেইটো অলপ দেখাওঁ আৰু কি প্ৰচেছত আমি কামবিলাক কৰাই আছোঁ, মিস্ত্ৰীৰ লগত কি টাচত আমি আছোঁ, সেইবিলাকৰ ওপৰতো আপোনালোকক মই অলপমান নলেজ দিম যে আমি কি প্ৰচেছত কামবিলাক কৰোঁ। আহক ভিডিঅ'টো আৰম্ভ হওক। আমি বৰ্তমান আছোঁ তেওঁলোকৰ গ্ৰাউণ্ড ফ্ল'ৰত। এইটো এটা টোটেলি ৰেচিডেঞ্চিয়েল বিল্ডিং, কমপ্লিটলি তেওঁলোকে নিজৰ ফালত নিজৰ কাৰণে ইউজ কৰিব। এইটো ডুপ্লেক্স কনচেপ্টত গোটেই ঘৰটো কনষ্ট্ৰাকশ্যন হৈ আছে। তো আহক তেওঁলোকৰ প্ৰথমতে আমি ওপৰলৈ যাওঁ আৰু কি প্ৰচেছত কামবিলাক চলি আছে চাওঁ। তো এওঁলোকৰ ঘৰৰ যিটো ডিজাইন আছে তো সেইটো আপোনালোকক মই প্ৰথমতে দেখাই লওঁ। চ' এইটো ঘৰৰ আজি আমাৰ যিটো ৰুফৰ ষ্ট্ৰাকচাৰ আছে সেইটোৰ কাম চলি আছে অলৰেডি। এইখিনি কাম অলৰেডি আমাৰ শেষ হৈছে আৰু যিবিলাক আমাৰ ঘৰবিলাকৰ ষ্ট্ৰাকচাৰেল ডিজাইন থাকে তো সেইখিনি কাম আমি সদায় এজন চিভিল ইঞ্জিনিয়াৰৰ প্ৰেজেণ্টতে আগবঢ়াওঁ। তো সেইফালে আপোনালোকে চাব পাৰে ইঞ্জিনিয়াৰ্ছ লাগি আছে, য'ত মানে মিস্ত্ৰীবিলাকৰ সৈতে যিখিনি ডাইমেনশ্যনছ থাকে ঘৰবিলাকৰ, তো ষ্ট্ৰাকচাৰেল এলিমেণ্টত ডাইমেনশ্যনবিলাক তেওঁ দেখাই দি আছে। যদি আপুনিও ভাবি আছে নিজৰ ঘৰটো এনেকুৱা এটা ইঞ্জিনিয়াৰ টীমৰ দ্বাৰা এটা ইঞ্জিনিয়াৰিং উইথ কনষ্ট্ৰাকশ্যন কৰিম বুলি, তেনেহ'লে আমাক যোগাযোগ কৰিব পাৰে। ধন্যবাদ।